ইয়াৰ ভিতৰত সৰ্বোচ্চ ভোটদান হৈছিল ধুবুৰীত 92.8% ভোটাৰে দেশৰ ভিতৰতে ধুবুৰীত গঢ়িছিল অভিলেখ কিন্তু সেইখন ধুবুৰীৰে এটা কেন্দ্ৰত ভোটদানৰ সংখ্যা শূন্য এক কথা কবলৈ গলে গোটেই গাঁওখনৰ যে 59 নম্বৰ চেণ্টাৰ আছিলে সেই চেণ্টাৰৰ ৰাইজে ভোট দি দিলে ধুবুৰী লোকসভাৰ গুলুকগঞ্জ বিধানসভাৰ 59 নম্বৰ কুটি ভামনডাঙাৰ 787 জন ভোটাৰে ঘূৰাই পঠালে শূন্য EVM কিয় গাঁওবাসীয়ে বৰ্জন কৰিলে সাধাৰণ নিৰ্বাচন আনকি শূন্য EVMৰে ধুবুৰীত ভোট বৰ্জন কৰা গাঁৱলৈ এসপ্তাহে আনকি খবৰ লবলৈও নাহিল প্ৰশাসনৰ কোনো প্ৰতিনিধি ৰাস্তা ঘাট নাই এলিয়াত আহি নাহি মানুহ আহি নাহি এতিয়া মানুহ বাস কৰে নাহি এই জানুৱাৰ পশু বাস কৰে এনেকুৱা ধৰণৰ কথা জনপ্ৰতিনিধিৰ পৰা আমোলা সকলো নীৰৱ কাৰণ দীৰ্ঘদিনে গাঁওখনৰ ৰাইজক চূড়ান্তভাৱে অপেক্ষা কৰিলে জনপ্ৰতিনিধিৰ লগতে চৰকাৰে গাঁওখনৰ বাট পথ বুলিবলৈ একো নাই গৰা খহনীয়াৰ সমস্যাই সৰ্বশান্ত কৰা কৃষকসকলে ভোট বয়কট কৰি কৰিলে প্ৰতিবাদ তেওঁলোকৰ ন্যূনতম যিটো এটা পথ সেই পথো তেওঁলোকৰ নাই যোগাযোগৰ কাৰণে আৰু গৰা খহনীয়া সমস্যা বানপানী সমস্যাই তেওঁলোকক সৰ্বহান্ত কৰি পেলাইছে নিৰ্বাচন উকলি গ'ল কিন্তু আজিলৈ আমোলা বিষয়ৰ পৰা আৰম্ভ কৰি জনপ্ৰতিনিধিৰ কোনো খবৰ নাই এই সমগ্ৰ ঘটনা দুখেৰে কি ক'লে গাঁও ৰাইজে শুনক এবাৰ উন্নয়নৰ কাৰণে আমি বহুত বাৰ ৰিকুৱেষ্ট কৰিছো আমাৰ উন্নয়ন হোৱা নাই আমাৰ উন্নয়ন লাগে কি উন্নয়ন আমাৰ ৰাস্তা ঘাট লাগে আমাৰ গড়া খৱনি বান নদীৰ বান লাগে হয় আমাৰ ল'ৰা ছোৱালী বৰ ধুনীয়া মেধা শক্তিৰ ল'ৰা ছোৱালীক আমি ভাল পঢ়া শুনা কৰিব পৰা নাই যাতায়াতৰ ব্যৱস্থাৰ কাৰণে আমাৰ ল'ৰা ছোৱালী আজি বিদেশ যাব লগা হ'ল বাহিৰত যাব লগা হ'ল কেৰেলা যাব লগা হ'ল আমাক উন্নত লাগে উন্নয়ন লাগে দুটাহে লাগে বেছি আমাক নালাগে এটা গড়া খৱনি অসম বংগ আৰু বাংলাদেশৰ সৈতে সীমা ভাগ কৰা এই দুৰ্গম গাঁওখনক যেন পাহৰি গৈছে চৰকাৰে পৰিস্থিতি যিয়ে নহওক কিয় সততে উন্নয়নৰ ঢাক ঢোল বজাই ফুৰা চৰকাৰখনৰ দৃষ্টি আকৰ্ষণ কৰিবনে কুটি ভামনডাঙা গাঁৱৰ ৰাইজৰ সেয়াই বৰ্তমানে বৃহৎ প্ৰশ্ন ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভিতৰত সৰ্বোচ্চ ভোটদান হৈছিল ধুবুৰীত 92.8% ভোটাৰে দেশৰ ভিতৰতে ধুবুৰীত গঢ়িছিল অভিলেখ কিন্তু সেইখন ধুবুৰীৰে এটা কেন্দ্ৰত ভোটদানৰ সংখ্যা শূন্য এক কথা কবলৈ গলে গোটেই গাঁওখনৰ যি 59 নম্বৰ চেণ্টাৰ আছিলে সেই চেণ্টাৰৰ ৰাইজে ভোট দি দিলে ধুবুৰী লোকসভাৰ গুলুকগঞ্জ বিধানসভাৰ 59 নম্বৰ কুটি ভামনডাঙাৰ 787 জন ভোটাৰে ঘূৰাই পঠালে শূন্য EVM কিয় গাঁওবাসীয়ে বর্জন করিলে সাধারণ নির্বাচন আনকি শূন্য EVMৰে ধুবুৰীত ভোট বর্জন করা গাঁওলৈ এসপ্তাহে আনকি খবর লবলৈও নাহিল প্রশাসনের কোনো প্রতিনিধি রাস্তা ঘাট নাই এলিয়াত আহি নাহি মানুষ আহি নাহি এটা মানুষ বাস করে নাহি এ জানোয়ার পশু বাস করে এনেকুৱা ধরনের কথা জনপ্রতিনিধিৰ পৰা আমোলা সকলো নীরব কাৰণ দীৰ্ঘদিনে গাঁওখনৰ ৰাইজক চূড়ান্তভাৱে অপেক্ষা কৰিলে জনপ্ৰতিনিধিৰ লগতে চৰকাৰে গাঁওখনৰ বাট পথ বুলিবলৈ একো নাই গৰা খহনীয়াৰ সমস্যাই সৰ্বশান্ত কৰা কৃষকসকলে ভোট বয়কট কৰি কৰিলে প্ৰতিবাদ তেওঁলোকৰ ন্যূনতম যিটো এটা পথ সেই পথো তেওঁলোকৰ নাই যোগাযোগৰ কাৰণে আৰু গৰা খহনীয়া সমস্যা বানপানী সমস্যাই তেওঁলোকক সৰ্বহান্ত কৰি পেলাইছে নিৰ্বাচন উকলি গ'ল কিন্তু আজিলৈ আমোলা বিষয়ৰ পৰা আৰম্ভ কৰি জনপ্ৰতিনিধিৰ কোনো খবৰ নাই এই সমগ্ৰ ঘটনা দুখেৰে কি ক'লে গাঁও ৰাইজে শুনক এবাৰ উন্নয়নৰ কাৰণে আমি বহুত বাৰ ৰিকুৱেষ্ট কৰিছো আমাৰ উন্নয়ন হোৱা নাই আমাৰ উন্নয়ন লাগে কি উন্নয়ন আমাৰ ৰাস্তা ঘাট লাগে আমাৰ গড়া খৱনি বান নদীৰ বান লাগে হয় আমাৰ ল'ৰা ছোৱালী বৰ ধুনীয়া মেধা শক্তিৰ ল'ৰা ছোৱালীক আমি ভাল পঢ়া শুনা কৰিব পৰা নাই যাতায়াতৰ ব্যৱস্থাৰ কাৰণে আমাৰ ল'ৰা ছোৱালী আজি বিদেশ যাব লগা হ'ল বাহিৰত যাব লগা হ'ল কেৰেলা যাব লগা হ'ল আমাক উন্নত লাগে উন্নয়ন লাগে দুটাহে লাগে বেছি আমাক নালাগে এটা গড়া খৱনীয়া অসম বংগ আৰু বাংলাদেশৰ সৈতে সীমা ভাগ কৰা এই দুৰ্গম গাঁওখনক যেন পাহৰি গৈছে চৰকাৰে পৰিস্থিতি যিয়ে নহওক কিয় সততে উন্নয়নৰ ঢাক ঢোল বজাই ফুৰা চৰকাৰখনৰ দৃষ্টি আকৰ্ষণ কৰিবনে কুটি ভামনডাঙা গাঁৱৰ ৰাইজৰ সেয়াই বৰ্তমানে বৃহৎ প্ৰশ্ন ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট